লখিমপুৰ জিলাৰ পূবৰ নাওবৈচা বিধানসভা সমষ্টিৰ আৰু বৰ্তমান ৰঙানদী সমষ্টিৰ অন্তৰ্গত ডঙিবিল বিহপুৰীয়া সংযোগী অতি ব্যস্ততাপূৰ্ণ পথটো বিধ্বস্ত হৈ পৰাত যাতায়াতৰ ক্ষেত্ৰত চৰম দুৰ্ভোগ ভুগি আহিছে সৰ্বসাধাৰণ জনতাই। বিহপুৰীয়া লোক নিৰ্মাণ বিভাগৰ সমীপৰ এই পথটো মেৰামতি অথবা নিৰ্মাণৰ কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ ফলত বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ লগতে চিকিৎসালয়লৈ অহা ৰোগীও যথেষ্ট যমৰ যতনা ভুগিব লগা হৈছে, যাৰ ফলত আজি অঞ্চলটোৰ ৰাইজ ওলাই আহি পথটো কিছু মেৰামতি কৰাৰ লগতে পথৰ কাষৰ হাবি জংঘল কাটি চাফাই কৰে। প্ৰায় 30খন গাঁৱৰ ৰাইজে যাতায়াতৰ ক্ষেত্ৰত যমৰ যতনা ভোগ কৰি আহিছে যদিও চৰকাৰ, জনপ্ৰতিনিধি কোনো এজনে পথটোৰ উন্নয়নৰ ক্ষেত্ৰত আজি পৰ্যন্ত কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰিলে। এক প্ৰকাৰ মৰণ ফান্দলৈ গতি কৰা এই পথটো বিভাগৰ দায়িত্বহীনতাৰ বাবেই পথৰ কাষৰ গছ বন লতাই পথটো ঠায়ে ঠায়ে ঢাকি পেলাইছে। এই সকলোবোৰ সমস্যাৰ বাবেই অঞ্চলটোৰ বহু সংখ্যক পুৰুষ মহিলাই আজি ওলাই আহিছে। সকলোৱে হাতে হাতে ধৰি শ্ৰমদান কৰা পৰিলক্ষিত হয়। ডংবিল সমস্ত ৰাইজে ইয়াত যি ডংবিলত ৰাস্তা হৈ আছে সেই ৰাস্তাৰ অৱস্থাটো জৰাজৰ্ণা হৈ আছে। ইয়াত বহুদিন ধৰি শিল বাতি এটাও পৰা নাই। মানুহৰ এনেকুৱা অৱস্থা হৈ আছে যে ছাত্ৰ ছাত্ৰীসকলে স্কুল আহোঁতে চাইকেলৰ পৰা পৰি যোৱা অৱস্থা হৈছে। বেমাৰী যদি আমি হস্পিটেললৈ নিব লগা হয় তেতিয়াহ'লে ৰাস্তাতে মানে মৰু মৰু অৱস্থা হৈ যায়। গতিকে ইয়াত ৰাস্তাটো এনেকুৱা অৱস্থা হোৱাৰ কাৰণে বৰ দিগদাৰ হৈছে আমাৰ। যথেষ্ট আমি অসুবিধা পাইছোঁ ডংবিল নিবাসী ৰাইজে। ইয়াত সমস্ত জনজাতি সকলো ৰাইজ আমি সংমিশ্ৰণ হৈ আছোঁ। সকলোৰে কাৰণে এই ৰাস্তাটো প্ৰয়োজনীয়। এই ৰাস্তাৰ ডেকংঘাটৰ পৰা বিহপুৰীয়ালৈ যোৱা যিটো ৰাস্তা সেই ৰাস্তাৰ জৰাজীৰ্ণ অৱস্থাৰ কাৰণে আমি ৰাইজে যথেষ্ট অসুবিধা পাইছোঁ। আমি আমাৰ সাংসদ প্ৰধান বৰুৱা ছাৰক আমি ইয়াৰ পৰা নিৰ্বাচিত কৰি পঠিয়াইছোঁ। তেখেতে এই ৰাস্তাটো বনাই দিব বুলি আমি বহুত আশাবাদী আশা কৰিছিলোঁ, কিন্তু এতিয়াও আমি আশাবাদী অতি সোনকালে তেখেতে এই ৰাস্তাটো বনাই দিব। আমি যেনেকৈ তেখেতক সহায় কৰিছিলোঁ ঠিক সেইদৰে তেখেতে আমাক সহায় কৰিব বুলি আমি সমস্ত ৰাইজ আশাবাদী। ডঙিবিলত আমাৰ ডঙিবিল গুৰু কল্যাণ নিধিৰ আহ্বান ক্ৰমে যোৱা দেওবাৰৰ পৰা আমি এই ৰাস্তা চাফা কৰা অভিযান হাতত লৈছোঁ। আমি ইতিপূৰ্বে প্ৰায় 400 মিটাৰমান তেতেলিগুৰিৰ পৰা ডঙিবিল কে এম ৰ হস্পিটেললৈকে আমি চাফা কৰিলোঁ। বা আমাৰ ইয়াত বহুত শিক্ষানুষ্ঠান আছে ডঙিবিল, আৰু এই জেগাটো ডঙিবিল বুলি ক'লে নহ'ব। ইয়াৰ পৰা আমি লালু কোলাই একেবাৰে হেৰি ডিব্ৰুগড়লৈকে যোৱা বা গোটেই অসম যাব পৰা তেনেকৈ ইয়াৰ পৰা চমুৱা, পিঠাগুড়ি, জকাই পেলোৱা বহুতখিনি মানে গাঁও ইয়াৰ হেৰি ৰাস্তাটোৱে মানে সংযোগ কৰিছে। গতিকে এনেকুৱা এখন পূৰা মানে ব্যস্ত ৰাস্তা এখন মানে ইমান জৰাজীৰ্ণ অৱস্থা, আমি মানে গাড়ী এখনত আহিলে আমি ঠেকেচা খাই, বিশেষকৈ বেমাৰীসকল যেতিয়া আমি ইয়াৰ পৰা অসুস্থ মানুহ মানে উলিয়াই নিব লগা হয় মেডিকেললৈ, আমাৰ মানুহবিলাক প্ৰায় মানুহে মানে ৰাস্তা পাৰ হওঁতেই মানে অসুস্থ হৈ যায়। বিশেষকৈ লেডিজৰ সমস্যা ইমানেই বেছি, আৰু গম পায় আপোনালোকে প্ৰসূতিসকলক যেতিয়া আমি মানে হস্পিটেল নিব লগা হয় তেতিয়াহে মানে প্ৰসূতিসকলৰ অৱস্থা খুব বেয়া বহুতৰ মানেছোঁ। সেইকাৰণে চিন্তা কৰি আমি অন্তত ৰাস্তাৰ দুয়োকাষ যিটো জংঘল আছে কৰিব লাগিছিলে পি ডাব্লিউৰ কৰ্মচাৰীসকলে, কিন্তু সেইফালৰ পৰা আমাক সুবিধা কৰি নিদিয়াৰ কাৰণে আমি শিক্ষক সমাজে প্ৰথমে বস্তুটো অনুভৱ কৰিলোঁ যে কামটো আমি নিজৰ ফালৰ পৰা আৰম্ভ কৰোঁ। বিহপুৰীয়াৰ পৰা হৰেণ বৰাৰ ৰিপৰ্ট, অসম আদিত্য। এনকেএছ হুণ্ডাইলৈ স্বাগতম। নৰ্থ ইষ্টৰ প্ৰথম GDSI 2.0 অফিচাৰ্ছ ডিলাৰ হৈছে এনকেএছ হুণ্ডাই। অত্যাধুনিক সা সুবিধাৰে তৈয়াৰী মোষ্ট আপডেটেড হুণ্ডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত। আমাৰ এনকেএছ হুণ্ডাই ডিলাৰত অপেন চেলছ কনচাল্টেড ৰুম, কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সচেঞ্জ ফেচিলিটিও ৰখা হৈছে। ইয়াত চেলছৰ লগতে ছাৰ্ভিছ ছেক্টৰ সুন্দৰ সুবিধা আছে। প্ৰয়োজনীয় সকলো এডভান্স টুলছ, হুইল বেলেন্সিং, এলাইনমেণ্টৰ অত্যাধুনিক মেচিন, পোষ্ট হাইড্ৰলিক লিফ্ট, ফুল্লি ট্ৰেইন মেন পাৱাৰৰ লগতে নাইট্ৰজেন গেছ ফিলিং ফেচিলিটি, ফুলি অটোমেটিক কাৰ ৱাছৰ ফেচিলিটিও আছে। লগতে এনকেএছ হুণ্ডাই ডিলাৰে কাষ্টমাৰসকলৰ সুবিধাৰ্থে মোবাইল ছাৰ্ভিছ ভেনৰো ব্যৱস্থা ৰাখিছে, য'ত হাইড্ৰলিক লিফ্ট, ৱাশ্বিং ফেচিলিটি, হুইল বেলেন্সিং, টায়াৰ প্ৰেছাৰ চেক কৰাৰ লগতে বহুখিনি সুবিধাই উপলব্ধ আছে। এনকেএছ হুণ্ডাইলৈ আহক আৰু সুবিধাসমূহ গ্ৰহণ কৰক।